যোৱা কিছুদিন ধৰি ৰাজ্যৰ মেট্ৰিক পৰীক্ষাৰ জেনেৰেল ছায়েন্সৰ পেপাৰখন লীক হোৱা বিষয়টো লৈ ছাত্ৰ-ছাত্ৰী সমাজ বিদ্যাৰ্থী সমাজ আৰু অসমৰ ৰাইজ এক গভীৰ উদ্বিগ্নতাৰ মাজেৰে সময় পাৰ কৰিছে মুখ্যমন্ত্ৰী হিচাপে অতি বিনম্ৰতাৰে অসমবাসী ৰাইজৰ ওচৰত মই ক'ব খুজিছোঁ যে মেট্ৰিকৰ কুৱেশ্যন পেপাৰখন লীক হ'ব নালাগিছিল আৰু এই লীক হোৱা মই ভাবোঁ যে ক'ৰবাত নহয় ক'ৰবাত আমাৰ ব্যৰ্থতাকে সূচায় মুখ্যমন্ত্ৰী হিচাপে সেই ব্যৰ্থতাৰ দায়িত্ব মই স্বীকাৰ কৰিছোঁ সেৱাক ভৱিষ্যতৰ দিনত আৰু অধিক সক্ৰিয় কৰি এই ধৰণে যাতে কেতিয়াও কুৱেশ্যন পেপাৰ লীক হ'ব নোৱাৰে তাৰ শক্তিশালী ব্যৱস্থা ল'বলৈ মই পৰামৰ্শ দিম ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাম যে এক নতুন উদ্যমেৰে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হওক তেখেতসকলৰ ভৱিষ্যতৰ সুৰক্ষাৰ দায়িত্ব আমি ল'ম অধ্যক্ষ মহোদয় অতি দুখ আৰু ব্যথিত হৃদয়েৰে মই আপোনাক আৰু সদনক জনাবলৈ পাই দুখ পাইছোঁ যে এই গোটেই ঘটনাটোৰ লগত অসমৰ এখন বিদ্যালয়ৰ এজন বিশেষ চেণ্টাৰ ইনচাৰ্জ আৰু সহযোগিতাত তেওঁলোকৰ লগত তিনি চাৰিজন শিক্ষক জড়িত হৈ আছিল আৰু আজি আমি এই গোটেই ঘটনাটো অসম আৰক্ষীয়ে ক্ৰেক কৰিব পাৰিছে শিক্ষককেইজনক চিনাক্তকৰণ কৰা হৈছে চেণ্টাৰ ইনচাৰ্জজনক ইতিমধ্যে আমি চিনাক্ত কৰিবলৈ সক্ষম হৈছোঁ সাক্ষীসকলৰ উপযুক্ত প্ৰমাণ আমি সংগ্ৰহ কৰিব পাৰিছোঁ মই ভাবোঁ যে অসম আৰক্ষীয়ে নিৰ্দিষ্ট শিক্ষকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱাৰ লগে লগে অসম আৰক্ষীয়ে গোটেই ঘটনাটোৰ বিষয়ে সমগ্ৰ অসমৰ ৰাইজক জনাবলৈ সক্ষম হ'ব শিক্ষক সমাজ যেতিয়া এনে গৰ্হিত কামত লিপ্ত হৈ পৰে তেতিয়া সেৱা বা শিক্ষামন্ত্ৰীৰ ভূমিকাই কিমান গৌণ তাক আমি নিজে অনুভৱ কৰিব পাৰোঁ যাক চিন্তা কৰি আমি বিশ্বাস কৰোঁ যে এখেতসকলে আমাৰ শিক্ষাক উৎকৰ্ষতালৈ লৈ যাব এখেতসকলে আমাৰ শিক্ষা ব্যৱস্থাক সংবৰ্ধন কৰিব আৰু যেতিয়া উদে ভেটাৰখীয়া হৈ পৰে তেতিয়া সমাজে গ্লানিৰ পৰ্যায়লৈকে নিৰন্তৰ গতি কৰে আমি এই ক্ষেত্ৰত অসম আৰক্ষীয়ে এই আটাইকেইজন অভিযুক্তক আমি আইনৰ ওচৰলৈ লৈ যোৱা কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ আমি ব্যৱস্থা কৰিম আৰু এই গোটেই ঘটনাটোৰ বিষয়ে আৰক্ষী সঞ্চালক প্ৰধানে সময়ত সাংবাদিকসকলৰ জৰিয়তে অসমৰ ৰাইজক অৱগত কৰিব মই ইমানটোৱে আশ্বস্ত কৰিব খোজোঁ যে যোৱা দুদিনৰ আপ্ৰাণ প্ৰচেষ্টাৰ ফলত মই নীৰৱে এইকাৰণে আছিলোঁ যে যাতে মোৰ নীৰৱতাই অসম আৰক্ষীক কাম কৰাৰ সুবিধা দিয়ে দুটা দিনৰ নিৰবিচ্ছিন্ন তদন্তৰ পিছত ইনভেষ্টিগেশ্যনৰ পিছত আমি দোষীক চিনাক্ত কৰিছোঁ এজন দোষী কৰায়ত্ত হৈছে আন তিনিজন দোষীক আমি চেণ্টাৰ ইনচাৰ্জসহ আৰু দোষী শিক্ষক দুজনক আমি খুব সোনকালে গ্ৰেপ্তাৰ কৰাৰ পথত আছোঁ মই নাম বা ঠিকনা এইকাৰণেই জনাব খোজা নাই যাতে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত বাধা নহয় আৰু যিসকলে এই কাম কৰিছিলে তেওঁলোককো মই কৈছোঁ যে কোনো কাৰণতে সাৰি যোৱাৰ ৰাস্তা নাই যিমান সোনকালে পাৰে যিহেতু আমি গম পাইছোঁ তেওঁলোকেও গম পাইছে আমি কাৰ কথা কৈছোঁ তেখেতসকলে যাতে খুব সোনকালে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰি এই ষড়যন্ত্ৰত আৰু যদি কিবা জড়িত আছিল গোটেই কথা যাতে প্ৰকাশ কৰে আৰক্ষীৰ আগত তাৰ বাবে মই তেওঁলোককো সকিয়নি আৰু আহ্বান জনাম ধন্যবাদ ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন ৰোগ ব্যাধি আঁতৰিব অসমে দেখিব নতুন
জলে জীবন নির্মল জলর অধিকারী প্রতিজন ঘরে ঘরে সুখর আগমন জীবন আগমন